সেই সজানসকল পৰম ব্ৰহ্ম ভগৱন্তৰ কৰুণাৰ বাবেই আজি ধ্ৰুৱৈ এই মহাপ্ৰসাদৰ গৰাকী হ'ল আৰু পৰম ব্ৰহ্ম ভগৱন্তক আৰাধনা কৰাৰ যি কৌশল এই কৌশল তেওঁ নাৰদমণিৰ পৰা লাভ কৰিলে এতিয়া সেই নাৰদমনি সিশ আমাৰ সমাজৰ অগ্ৰজকলে আমাৰ প্ৰত্যেকজন মানুহকেই ধ্ৰুৱে যেনেকৈ ধ্ৰুৱলোকত গতি পালে তেনেকৈ আমি প্ৰত্যেকজন মানুহেই যাতে এইখন আসনৰ গৰাকী হ'ব পাৰোঁ তাৰ কথা চিন্তা কৰি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে আমাৰ মাজত এই ধৰ্মশাস্ত্ৰ আগবঢ়াই দি গ'ল গতিকে এই ধৰ্মশাস্ত্ৰৰ যোগেদি আমি পৰম ব্ৰহ্ম ভগৱন্তক যদি উপাসনা কৰোঁ আৰাধনা কৰোঁ ভক্তি কৰোঁ তেতিয়াহ'লে আমি কেনেকৈ ধ্ৰুৱলোকৰ দৰে গতি পাম এই কথাখিনি অকণমান আলোচনা কৰাৰ স্থল আছে কাৰণ প্ৰত্যেকজন মানুহেই সফল মানুহ হোৱাটো বিচাৰে সি শিশুৱেই হওক ডেকাই হওক বৃদ্ধই হওক প্ৰত্যেকজন মানুহেই সফল মানুহ হোৱাটো বিচাৰে মহাপুৰুষগুৰু শ্ৰীমন্ত শংকৰদেৱে কৈছে যে তুমি যদি সঁচাকৈ সফল হ'ম বুলি ভাবিছা তুমি এখন সুন্দৰ ঘৰ প্ৰস্তুত কৰা অগৃহস্থিৰ সম ধৰ্ম সংসাৰত নাই নিয়মে জমে মাথো থাকিবা গৃহস্থী ধৰ্মৰ পবিত্ৰ ধৰ্ম এই কথাষাৰক গুৰুত্ব দি আমাৰ ডেকা গাভৰুসকলক আমি বিবাহপাশত আৱদ্ধ কৰোৱাই দিওঁ সিমানখিনিলৈকে ঠিকে আছে কিন্তু বিবাহপাশত আৱদ্ধ হোৱাৰ পিছত অভাৱ নামৰ গোপন শত্ৰুটোৱে সেইহাল দম্পতিক ইমানেই হেঁচা মাৰে ইমানেই হেঁচা মাৰে ইমানেই হেঁচা মাৰে যাৰ প্ৰভাৱত গৃহস্থী সংসাৰৰ নিয়ম সংযমৰ বাহিৰত সেই দম্পতিশাল উপনীত হয়গৈ কথাষাৰ মন কৰিব দেই এখন সুন্দৰ গৃহস্থীঘৰত বিশৃংখলতা উদয় হোৱাৰ মূল কাৰণটোৱেই হৈছে অভাৱ নামৰ গোপন শত্ৰু প্ৰভাৱ অভাৱ নামৰ গোপন শত্ৰুৰ প্ৰভাৱত এখন শৃংখলাবদ্ধ ঘৰ থানবান হৈ যায় সেই অভাৱবিলাকৰ ভিতৰত আটাইতকৈ শীৰ্ষত থকা অভাৱটোৰ নামেই হৈছে বুজাবুজিৰ অভাৱ নহয়নে মই কোৱাটোহে হয় মোৰতোহে সত্য মইহে সঁচা কৈছোঁ তোমাৰতো মিছা এই যিটো দাম্ভিকতা ভাৱ এই দাম্ভিকতা যদি আমি সদায় প্ৰশ্ৰয় দিওঁ তেতিয়াহ'লে সুন্দৰ আলহে চাৰিমহলীয়া পাঁচমহলীয়া ঘৰ থাকিও ডিগ্ৰী থাকিও গাড়ী ঘোৰা থাকিও হে দামী দানলপ থাকিও আমি শান্তিত থাকিব নোৱাৰিম শান্তিত থাকিবলৈ হ'লে আমাক কি লাগিব সহানুভূতি মৰম চেনেহেৰে ভৰা এখন য'ত থাকিব সৰলতা নম্ৰতা ভদ্ৰতা মাৰ্জিত বচন অৰ্জুনে গান্ধীৱক লৈ গৰ্ব কৰিছিল কাৰণ গান্ধীৱৰ ধনুৰ যোগেদি অৰ্জুনে জয় কৰিব পাৰিছিল ভীমে গদাক লৈ গৰ্ব কৰিছিল কাৰণ ভীমে গদাৰ দ্বাৰাই তেওঁ জয়লাভ কৰিছিল আপোনাৰ মোৰ কি আছে আমাৰতো নিজৰ বুলিবলৈ একো নাই গতিকে আমাৰো তেনেকুৱা এটা অক্ষয় ভাণ্ডাৰ আছে সেই অক্ষয় ভাণ্ডাৰটোৱে হৈছে আচৰণ মন কৰিব দেই আমাৰ অক্ষয় ভাণ্ডাৰটোৰ নাম কি আচৰণ ল'ৰাই হওক ছোৱালীয়ে হওক বৃদ্ধই হওক শিশুৱে হওক সৰ্বপ্ৰিয় হয় লোক বিনয়ী বচনে ৰাখা এই উপদেশ আপোনাৰ মনে আজি আমি আচৰণ প্ৰয়োগৰ ক্ষেত্ৰত ব্যৰ্থ হৈছোঁ যাৰ কাৰণে আমি আনৰ প্ৰিয় পাত্ৰ হ'ব পৰা নাই ধৰ্মশাস্ত্ৰ এইকাৰণেই পঢ়িব লাগে ভকতৰ সংগ এই কাৰণেই পঢ়িব লাগে আচৰণ যিটো আচৰণৰ কৌশল সাধু সন্তৰৰ মাজৰ পৰাহে বুটলি ল'ব পাৰি ইয়াক বিজ্ঞানীয়েও উদঘাটন কৰিব পৰা নাই এই বিশ্বব্ৰহ্মাণ্ডত জ্ঞান বিজ্ঞান তদম ৰহস্য সত্য শৌচ ক্ষমা দয়া এই গুণবিলাকৰ অবিহনে সংসাৰে অসাৰ সংসাৰে অচল গতিকে এইবিলাকক অটুট ৰাখিবলৈ হ'লে আমাৰ সমাজৰ প্ৰত্যেকজন মানুহেই আমি ইয়াক গুৰুত্ব দিব লাগিব যদি আমি গুৰুত্ব নিদিওঁ তেতিয়াহ'লে আমাৰ শস্য দৰা যেনেকৈ লহ পহকৈ বাঢ়ি অহা শস্যডৰাক যেনেকৈ বন্য জন্তুৱে আক্ৰমণ কৰিলে সেইখিনি ল'বলৈ একো নাথাকে তদ্ৰূপ আমাৰ জীৱনত যদি এই সমস্যাবিলাক এই অভাৱবিলাক এই শত্ৰুবিলাকে আমাৰ শৃংখলাবদ্ধ জীৱনত কেনেবাকৈ থিতাপি ল'বলৈ পায় সি কিন্তু আমাৰ শৃংখলিত জীৱনটো বিনাশ কৰি পেলাব গতিকে এই অবাঞ্চিত সমস্যাবোৰ আমাৰ মাজত প্ৰৱেশ নকৰিবৰ কাৰণে আমি এটা মথাউৰি দিব লাগিব সেই মথাউৰিটোৱে হৈছে সেই দেৱালখনেই হৈছে সেই জেওৰাখনেই হৈছে সেই ওৱালখনেই হৈছে ঘৰখনত ঈশ্বৰৰ কথা আলাপ কৰা আৰু ঘৰখনত ঈশ্বৰৰ কথা আলাপ কৰিবলৈ হ'লে ঘৰখনত এডোখৰ উপাসনাস্থলী থকাটো অত্যন্ত প্ৰয়োজন যিখন ঘৰত উপাসনাস্থলী থাকে সেইখন ঘৰত এটা শান্তিৰ বাৰ্তা তাত প্ৰভাৱ বিস্তাৰ হয় এটা দিন আছিল আমাৰ ঘৰখনৰ পুহ বোৱাৰীয়ে ফুৰিবলৈ যাওঁতে ডাঙৰক সেৱা কৰিবলৈ সুবিধা নেপালে সেই পাকঘৰৰ সেই উদাহানটোতে সেৱা কৰি যায় নহয়নে আমাৰ ককাহঁতে আইতাহঁতে কৈছিল যে বোৱাৰী ফুৰিবলৈ গৈছে যোৱা তামোল পাণ এটা পাকঘৰতে দি অহাগৈ মানে পাকঘৰৰ উদাহৰণ ইমান শ্ৰেষ্ঠতা দিয়া হয় ইমান মৰ্যাদা দিয়া হয় সেই অগ্ৰজসকলে কৰা সেই কথাষাৰত আপুনি মই আজি কি কৰিছো চাওকচোন ক'বলৈ বেয়া লাগে ইমান পবিত্ৰ নিৰ্মল স্বচ্ছ পাকঘৰত আপুনি মই আজি মানে সেই পবিত্ৰতাটোৰ পৰা আমি বহু দূৰ আঁতৰত আছোহি এইখিনি বৰ্ণনা কৰাৰ কোনো প্ৰয়োজন নাই নিজেই বুজি পাইছো গতিকে আমি নিয়ম সংযমৰ মাজে যদি আমি এইখিনি অটুট ৰাখিব পাৰোঁ তেতিয়াহ'লে আমি এই ধৰাধামত বৈকুণ্ঠ সুখৰ গৰাকী হ'ব পাৰিম শৃংখলাবদ্ধ জীৱনেই হৈছে স্বৰ্গীয় সুখ শৃংখলাবদ্ধ জীৱনেই হৈছে বৈকুণ্ঠ সুখ আৰু শৃংখলাবদ্ধ জীৱনৰ পৰা আঁতৰি থকা ব্যক্তিজনেই হৈছে নৰক যাতনা নৰক যাতনা কোনেও কামনা নকৰে কিন্তু নৰকে নিজে নিজে আহি লগ দিয়েহি গতিকে তাৰ কাৰণে আমি প্ৰত্যেকজন মানুহেই যদি সাৱধান হৈ নাথাকোঁ তেতিয়াহ'লে আমিও সেই পৰ্যায়ত উপনীত হ'বগৈ লাগিব আৰু এই ক্ষেত্ৰত কেৱল ভকতজনে বা দেউতাকজনেই গুৰুত্ব দিলে নহ'ব এই ক্ষেত্ৰত সম্পূৰ্ণ সহযোগিতা দিব লাগিব ঘৰখনৰ মাতৃগৰাকী আইগৰাকী সেইকাৰণে নিজৰ ভাৰ্যাগৰাকীক অৰ্ধাংগিনী বুলি কোৱা হয় ফিফটি ফিফটি আধা আধা আইসকলৰ পূৰ্ণ সহযোগিতাৰ অবিহনে এজন পুৰুষে এজন মতা মানুহে কেতিয়াও ঘৰখন ভাল কৰিব নোৱাৰে সেইটো সম্ভৱেই নহয় কাৰণ আমি মতা মানুহবিলাক যদিও ঘৰখনৰ মূল মানুহ তথাপি আমাৰ মানে ইমানেই সামৰ্থ নাই আইসকলে আলনাত জাপি থোৱা গেঞ্জিটোৱে আমি বিচাৰি নাপাওঁ নহয়নে বাৰু আইসকলে ধুনীয়াকৈ সজাই থোৱা গেঞ্জিটোৱে বিচাৰিব পৰা আমাৰ সামৰ্থ নাই আইসকলে নিদিলে আমি ৰান্ধি বাঢ়ি এদিন খালোঁ দুদিন খালোঁ চাৰিদিন খালোঁ আৰু পাঁচদিনমান যদি আপুনি পাকঘৰলৈ যাব লগা হয় হয় কিবা এটা ঠেকেচা খাব নহয় মাত ডাঙৰ হ'ব নহয় খং উঠিব ইত্যাদি ইত্যাদি মানে আমি মতা মানুহবিলাক আইসকলৰ অবিহনে আমি কেতিয়াও স্বচ্ছ নিকা বা স্থিৰ হ'বই নোৱাৰোঁ কেৱল ইমানেই নে সিদিনাখন ঘৰৰ দৰিদ্ৰতাৰ মাজতো নিজক সুখ অনুভৱ কৰিছিল বিপ্ৰ দামোদৰে ল'ৰা ছোৱালীয়ে ভাল কাপোৰ পিন্ধিবলৈ নাই খাবলৈ নাই এডোখৰ ঘৰ নাই অথচ তাতেই মানে মনৰ সুখত দিন কটাইছিল বিপ্ৰ দামোদৰে কিন্তু এগৰাকী মাতৃ অৰ্থাৎ বিপ্ৰ দামোদৰৰ আই আই তেওঁৰ ভাইজাই বাৰে বাৰে অনুৰোধ কৰিছিল হে স্বামী তুমি যোৱা না তোমাৰ শৈশৱৰ বন্ধু জগতৰ ঈশ্বৰৰ ওচৰলৈ অন্ততঃ ল'ৰাকেইটাৰ মুখলৈ চাই কি জানিবা তেওঁ কিবা অকণমান মহাপ্ৰসাদ আগবঢ়ায় তুমি যোৱা না পোৱাগৈ না সদায় যেতিয়া কৈ থাকিলে কৈ থাকিলে কৈ থাকিলে কৈ থাকিলে ঘঁহিলে ঘঁহিলে শিলু ক্ষয় যায় বুলি কোৱাৰ দৰে বিপ্ৰ দামোদৰ মনটো ভাৰ্যাগৰাকীৰ কথাত মন বহিল ঠিক আছে তুমি যদি মোক সদায় কৈ আছা মই বাৰু যাম কিন্তু মোৰ হলে যাবলৈ অকণো ইচ্ছা নাছিল মানুহগৰাকীয়ে বান্ধি দিয়া অকণমান মহাপ্ৰসাদ লৈ পৰম ব্ৰহ্ম ভগৱন্তৰ ওচৰলৈ বুলি ঢাকনি মেলিলে আৰু জগতৰ ঈশ্বৰে আই লক্ষীয়ে দুয়ো আহি বিপ্ৰ দামোদৰক আদৰ সম্ভাষণ শুশ্ৰূষা যিখিনি কৰিলে সেইখিনি আমাৰ সৰ্বজনৰে জ্ঞাত বৈকুণ্ঠৰ সুখৰ অধিকাৰী লাভ হ'ল বিপ্ৰ দামোদৰ সোণৰ শজ্জাত হয়ণ কৰিলে লক্ষীৰ যোগেদি তেওঁৰ আহাৰ গ্ৰহণ কৰিলে কি সুন্দৰ জীৱন এইখিনি কাৰ কাৰণে বিপ্ৰ দামোদৰে পালে নিজৰ মানুহজনীৰ কাৰণে নহয়নে যদি মানুহজনীয়ে এইখিনি কথা কৈ নাথাকিলেহেঁতেন নাথাকিলেহেঁতেন বিপ্ৰদ দামোদৰে ঈশ্বৰৰ ওচৰলৈ কেতিয়াও নগ'লহেঁতেন গতিকে আমাৰ পুৰুষ প্ৰধান দেশৰ পুৰুষসকলক নিয়ন্ত্ৰণ কৰিব পাৰিব আইসকলে এগৰাকী ভক্তি মাতৃ আই যোগেদি এজন দিশহাৰা পুৰুষো নিয়ন্ত্ৰণৰ গৰাকী হয় এগৰাকী ভক্তিমতৃ আই আবাহনত পৰম ব্ৰহ্ম ভগৱন্তই কৃপা কৰুণা দয়া আদি দিবলৈ বাধ্য হয় মনৰ দুখতেই বিপ্লৱ আমোদৰে বৈকুণ্ঠ পুৰি সেই ঈশ্বৰৰ ঠাইৰ পৰা ঘূৰি আহিল কি আছিল মনৰ দুখ দেহি ঐ মোৰ মানুহজনীয়ে কৈ পঠাইছিল ঘৰখনৰ অভাৱৰ কথা সকাহ ক'বলৈ কিন্তু মই কোন সূত্ৰে কওঁ এই মনৰ দুখত তেওঁ ঘৰলৈ আহিছিল কিন্তু ঘৰত আহি দেখিছে কি চমৎকাৰ প্ৰভুৰ কি লীলা চাৰিওফালে ৰাস আৱৰণ গতিকে কৃষ্ণই জগতৰ ঈশ্বৰ ভগৱন্ত হৈছে আমাৰ অন্তজামী আমি কি ভাবিছোঁ প্ৰভু ভগৱন্তই জানে ভগৱন্তক সেইকাৰণে নিষ্কামভাৱে যি মনুষ্যই পূজা কৰে তেওঁক আটাইখিনি দিয়ে আমি ঈশ্বৰৰ ওচৰলৈ আহিছোঁ আজি আইসকলে গোৱা পাণ দিছে তামোল পাণ বন্দীয়ে গুছি জনাইছে আপুনি নিৰ্মলভাৱে বন্তি আগুছি জ্বলক ঘৰখনৰ কল্যাণৰ হকে বুলি কৈ জগতৰ কল্যাণৰ হকে বুলি কৈ আপুনি বন্তি এগছি জ্বলক পৰম ব্ৰহ্ম ভগৱন্তই কৃপা কৰুণাৰ দয়াৰ বলত আপোনাৰ মনৰ যিমানকেইটা ভাৱনা আছিলে তাতোতকৈ হাজাৰখিনি অভাৱ পূৰণ কৰিব সেইকাৰণে নিষ্কামভাৱে পৰম ব্ৰহ্ম ভগৱন্তক যিয়ে আৰাধনা কৰে তেওঁৰ প্ৰতি ভগৱন্ত বেছি সদয় হয় বেছি কৃপাবৰ্ষণ হয় এটি অকণমান সাধু কথা এটা শুক শুনক এদিনাখনৰ কথা এজন ৰজাই সদায় মন্দিৰলৈ গৈ ঈশ্বৰক উপাসনা কৰে ঈশ্বৰক উপাসনা কৰি আহি তেওঁ যিটো খটখটী সেই খটখটিত অকণমান সময় বিশ্ৰাম লয় আৰু বিশ্ৰাম লোৱাৰ সময়ত তেওঁৰ দুয়ো কাষে অগণন পথিকক দেখা পায় তাৰে ভিতৰত দুজন পথিকে ৰজাক দেখাৰ লগে লগে ওচৰলৈ আহে এজন পথিকে ৰজাই শুনাকে ঈশ্বৰক প্ৰাৰ্থনা কৰে যে হে প্ৰভু তুমি বোলে দয়াৰ সাগৰ নৃত্য নিৰঞ্জন তুমি অনাদি অনন্ত জগতৰ ঈশ্বৰ তুমি এই ৰজাজনক যেনেকৈ মান সন্মান ধন ঐশ্বৰ্য আজি দিলা তুমিতো মোকো দিব পাৰিলা হেতেন প্ৰভু তুমি তেওঁক যে দিলা মোক যে দিয়া নাই তোমাক মই কাবও কৰি প্ৰাৰ্থনা কৰিছোঁ প্ৰভু তুমি ৰজাজনক যেনেকৈ দিছা তুমি মোকো দিয়া না এক নম্বৰজনে ঈশ্বৰক প্ৰাৰ্থনা কৰিছে আৰু দ্বিতীয়জনে ঈশ্বৰক প্ৰাৰ্থনা কৰিছে ৰজাই শুনাকে যে হে প্ৰভু তুমি দয়া ময় কৃপাময় কৰোণা ময় তুমি যদি ইচ্ছা কৰা তুমি এই ৰজাজনে ইমান ধন দৌলত ঘটিছে তেওঁৰ হতুৱাই তেওঁৰটো এটা অংশ মোক দিয়াই দিব পাৰিলাহেঁতেন তুমি যদি তেওঁক মনটো সদয় কৰি দিয়া কোমল কৰি দিয়া তেওঁতো মোক অজস্ব সম্পত্তি যদি দিয়ে ময়োতো আজি এই দশাত থাকিব লগা নহয় গতিকে প্ৰভু তুমি ৰজাৰ হতুৱাই মোক অকণমান কৃপা কৰোৱাচোন দুজন ব্যক্তিৰ দুটা প্ৰাৰ্থনা ৰজাজনে চিন্তাত পৰিল তেওঁ গৈ ৰাজপ্ৰসাদৰ গুণী জ্ঞানী পাৰিষদসকলৰ লগত আলোচনা কৰি উপনীত হ'ল ৰাজপ্ৰসাদৰ সজ্জনসকলে বিধান দিলে যে যিজনে তোমাক ভৰসা কৰিছে তোমাক আশা কৰিছে তুমি তেওঁক দিয়া আৰু যিজনে ঈশ্বৰক আশা কৰিছে তেওঁক তুমি দিয়াৰ প্ৰয়োজন নাই ঈশ্বৰে তেওঁক দিব ঠিক আছে কথামতেই কাম পাছদিনাখন এটা পাত্ৰত সুন্দৰ এখিনি সুস্বাদু পায়স প্ৰস্তুত কৰি সেই পায়সৰ তলত সোণ হীৰাৰ এটা টোপোলা ভৰাই সেই পাত্ৰটো আনি যিজন পথিকে ৰজাজনক আশা কৰিছিল সেই পথিকজনক ৰজাই আগবঢ়াই দিলে কথাটো মন কৰিব আৰু ৰজাই সেই পথিকজনক সেই পাত্ৰটো দি সেই স্থানৰ পৰা আঁতৰি আহিল এতিয়া ভোকাটোৰ ব্যক্তিয়ে সদায় অন্নত চকু কিমান দিন তেওঁ হেঁপাহেৰে পেট ভৰাই খাবলৈ পোৱা নাই ৰজাই দিয়া পাত্ৰটোৰ সেই সুস্বাদু যি আহাৰ সেই আহাৰ তেওঁ নিমিষতে খাবলৈ আৰম্ভ কৰিলে পাত্ৰটো যথেষ্ট ডাঙৰ আছিল আৰু তেওঁৰ শৰীৰত যিমানখিনি আহাৰ প্ৰয়োজন হয় তাতোতকৈ অধিক আছিল গতিকে তেওঁ অকণমান আহাৰ খাওঁতেই পেট ভৰি গ'ল তেতিয়া সেই পথিকজনে ভাবিলে ইমানখিনি আহাৰ দিলে এইখিনি যদি মই পেলাই দিওঁ অনিষ্ট কৰা হ'ব গতিকে মোৰ যেতিয়া পেট ভৰিলেই গতিকে মই এই পাত্ৰটো মোলৈ চাই থকা এওঁকে মই দি দিওঁ চক ভাৱনাবোৰ মন কৰিব দেই যিজনে ঈশ্বৰক প্ৰাৰ্থনা কৰি আছিলে তেওঁ মানে এই পাত্ৰটো আধা খোৱা পাত্ৰটো অৱশিষ্টখিনি এখেতক দি পেলাই তেওঁ ঘৰমোৱা হ'ল এতিয়া এইজন ভোকাটোৰ ব্যক্তিয়ে তেখেতে দিয়া সেই পাত্ৰটো আহাৰ অকণমান খোৱাৰ পাছত দেখিলে কি চমৎকাৰ হাতত লাগি আহিছে এটা সোণৰ মুদ্ৰা আকৌ চাইছে ৱাহ এইটোতো হীৰাৰ মুদ্ৰা মনৰ প্ৰফুল্লতা মনৰ যিটো সুন্দৰ জুতি আপোনা আপুনি ভাহি আহিল যে হে প্ৰভু তোমাক কৌদি কৌদি ধন্যবাদ কৌটি কৌটি ধন্যবাদ মই বিচৰা মতেই তুমি মোক মহাপ্ৰসাদ দিছা প্ৰভু এইবুলি ঈশ্বৰক বাৰম্বাৰ সেৱা কৰি তেওঁ সেই ঠাইৰ পৰা নিমিষতে ঘৰমোৱা হ'ল দ্বিতীয় দিনাখনৰ কথা ৰজা আহি ঈশ্বৰ উপাসনা কৰি পুনৰ সেই খট খটীত থিয় হোৱাত যিজনে ঈশ্বৰক আৰাধনা কৰিছিলে সেইজনে আজি উপস্থিত হোৱা নাই যিজনক তেওঁ পায়স দিছিল সেইজনে আগৰ ঠাইত আকৌ ৰৈ আছে সেই পায়স দিয়াজনক ৰজাই কৈছে যে তোমাক যে মই কালি পায়স দিছিলোঁ তুমি খালানে বোলে খালো গোটেই আটাইখিনি খালানে নহয় মোৰ যিমানখিনি প্ৰয়োজন আছিল সিমানখিনিহে খালোঁ তেতিয়াহ'লে বাকীখিনি কি কৰিলা বোলে বাকী পাত্ৰটো মই পেলাই দিবলৈ বেয়া পায় মোৰ ওচৰত থ থ থজনকে মই দি দোঁ ৰজাই আৰু বুজিবলৈ বাকী নাথাকিল যে ঈশ্বৰে যদি কৃপা হয় কৰুণা হয় দয়া হয় বিশ্ব ব্ৰহ্মাণ্ডত কোনেও সহায় কৰাৰ প্ৰয়োজন নাই আৰু যদি ঈশ্বৰৰ কৃপা কৰুণাৰ পৰা বঞ্চিত হয় তেওঁক দিলেও সেই বস্তুটো তেওঁ ল'ব নেজানে সেইকাৰণে কোৱা হয় অ কৃষ্ণৰ অসন্তোষে তল কিয়োষ হেহি ক খাই দুৰ্বা সাৰক সোধা সমস্তে গুচি ললিমান গতিকে সেই জীৱসকল সেই জীৱশ্ৰেষ্ঠ মনুষ্যগণ তুমি যদি জীৱনত ভগৱন্তৰ কৃপা কৰুণা দয়া আশা কৰিছা তেতিয়াহ'লে তুমি ভগৱন্তক নিৰ্মল স্বচ্ছ নিকা পবিত্ৰ মন লৈ ভজনা কৰা